জিএমচিএছত অব্যাহত দালালৰ দপদপনি, এটাৰ পিছত আনটো দালাল পৰিছে আৰক্ষীৰ জালত। দালালক উৎখাতত বিফল আৰক্ষী, জিএমচিএছ কৰ্তৃপক্ষ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা কৰিবলৈ যাওঁতে আপুনিও সাৱধান হওক, কাৰণ যিকোনো মুহূৰ্তত আপুনি পৰিব পাৰে দালালৰ পাল্লাত। সৰ্বশান্ত হ'ব পাৰে আপুনি, কাৰণ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত এতিয়া চলিছে দালালৰ দপদপনি। কেতিয়াবা যদি চিকিৎসা কৰ্মী কেতিয়াবা আকৌ ৰোগী হৈ লুটিব পাৰে আপোনাক। এমাহ সম্পূৰ্ণ নহওঁতেই পুনৰ জিএমচিএছত বুধবাৰে নিশা আৰক্ষীৰ জালত পৰিল এটা দালাল। দালালটোৰ নাম ৰঞ্জন দত্ত। জিএমচিএছত ভৰ্তি হৈ থকা এজন ৰোগীৰ পৰা ঔষধ আনি দিম বুলি সৰকাইছিল 3000 টকা। 3-4 দিন পূৰ্বেই ৰোগীৰ পৰা ধন লৈ উঠাও হৈছিল এইটো প্ৰবঞ্চক। অৱশ্যে ধন লোৱাৰ কথা স্বীকাৰ কৰিছে অভিযুক্তই। কালি প্ৰথম 3000 মই পেচেণ্ট আছিলোঁ, মোৰ ওচৰ চিটৰ বেডৰ পৰা কি কৈছে সি নাজানে চিনি নাপায়, মোক আনিব দিছিলে মেডিচিন। বোলো হ'ব ঠিক আছে আমি একেলগে যাই লৈ আহিম, সেনে সেইটোৱে কেছ। শ্ৰী ৰঞ্জন দত্ত, জিএমচিএছত এই ঘটনা এয়াই প্ৰথম নহয়। ইয়াৰ পূৰ্বেও ৰোগীক ICUত বিচনাত দিয়াৰ নামতেই হওক বা ব্লাড ৰিপৰ্ট আনি দিয়াৰ নামতেই হওক, ৰোগীৰ পৰা ধন সৰকাই আৰক্ষীৰ জালত পৰিছিল বহু দালাল। কিছুদিন পূৰ্বে মৃত্যুৰ প্ৰমাণ পত্ৰ দিয়াৰ নামতো আৰক্ষীৰ জালত পৰিছিল জিএমচিএছৰ দুগৰাকী কৰ্মচাৰী। ভিডিঅ' জাৰ্নেলিষ্ট কমল ঘোষৰ সহযোগত দীপাঞ্জলি শৰ্মাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।